হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ লগত এটি চিম্পল ৰেচিপি বনাবলৈ চেষ্টা কৰিম। ৰেচিপিটি বনাবলৈ কি লাগিব আপোনালোকক মই প্ৰথমতে দেখুৱাম। ৰেচিপিটো বনাবলৈ 2টা কণী, পিঁয়াজ, অকণমান নিমখ, জলকীয়া, কোনোবাই জলকীয়া দিলে জলকীয়া দিব পাৰে, আৰু ধনিয়া থাকিলে ধনিয়াও দিব পাৰে, আৰু ময়দা বা আটা যিকোনো এটা ল'লে হ'ল। মই এতিয়া আটা লৈছোঁ ইয়াতে। প্ৰথমতে আৰু ৰিফাইন লাগিব। প্ৰথমতে মই ইয়াতে 1 কাপ আটা লৈছোঁ। কোনোবাই বেছিকৈ তৈয়াৰ কৰিব বিচাৰিলে বেছিকৈ ল'ব পাৰে। মই 1 কাপৰে বনাবলৈ চেষ্টা কৰিছোঁ এতিয়া। আৰু পিঁয়াজখিনি এনেকৈ সৰু সৰু মিহিকৈ কাটি লৈছোঁ। আৰু জলকীয়া দিলে বেছি টেষ্টি হ'ব। মোৰ বেবী আছে সেইকাৰণে মই জ্বলা দিয়া নাই। আৰু ধনিয়া দিলে, জ্বলা দিলে খাবলৈ বেছি ভাল হয়। এতিয়া এয়া মই আটাখিনিত অকণমান নিমখ দিছোঁ। নিমখ দি পেলাই তাৰপিছত এয়া ৰিফাইন দিছোঁ। ৰিফাইনখিনি মিহলি কৰি লৈছোঁ ভালদৰে আটাখিনিৰ লগত। তাৰপিছত অকণমান গৰম পানী, পানীখিনি কুহুমীয়া কৰি লৈছোঁ। কুহুমীয়া গৰম পানীয়ে ভালকৈ লুচি বনাবলৈ যেনেকৈ আপোনালোকে তৈয়াৰ কৰি লয় তেনেকৈ তৈয়াৰ কৰি ল'ব। তাৰপিছত আকৌ অকণমান ৰিফাইন সেইখিনিত আকৌ অকণমান লগাই দিব। তেতিয়া আপোনাক বেলিবলৈ সহজ হ'ব আৰু লাগি নধৰিব। এনেকৈ ৰিফাইনখিনি ভালদৰে লগাই ল'ব। এনেদৰে কৰাৰ পিছত আপোনালোকে এনেকৈ লাডু তৈয়াৰ কৰি ল'ব। তাৰপিছত কণীখিনি, পিঁয়াজখিনি এনেকৈ দি তাৰ লগত নিমখ দিব অকণমান। মই আগতেও কৈছোঁ জ্বলা, ধনিয়া এনেকৈ দিব পাৰে। ধনিয়া থাকিলে ধনিয়া দিব পাৰে, জ্বলা থাকিলে জ্বলা দিব পাৰে। তেতিয়া খাবলৈ বেছি টেষ্টি হ'ব। সেইখিনি গোটেইখিনি মিক্স কৰি লৈছোঁ। তাৰপিছত লাডু এটা লৈ লুচিৰ দৰে ভাল, আপোনালোকে যিমান পাৰে সিমান পাতল কৰিব, তেতিয়া ভাল হয় বস্তুটো। যিমান পাৰে সিমান পাতল কৰি বেলিব। এনেকৈ বেলি ল'ব। এতিয়া বেলা হৈ গ'ল। এতিয়া মই ইয়াতে এই মিশ্ৰণটোৰ পৰা 2 চামুচ দি দিছোঁ। এনেকৈ 2 চামুচ দিব। তাৰপিছত মই দেখুওৱাৰ ধৰণে ফালৰ পৰা এনেকৈ ধুনীয়াকৈ এনেকৈ টিপি দিব, ইফালেও দিব, যাতে কণীখিনি ওলাই আহিব নোৱাৰে। আপোনালোকে ভালদৰে ইফালৰ পৰা এনেকৈ দিব। চাৰিওফালে ভালদৰে এনেকৈ লগাই দিব, যাতে কণীখিনি ভিতৰৰ পৰা ওলাই আহিব নোৱাৰে। এনেকৈ মোৰ হৈ গ'ল, 5টা হৈছে। তাৰপিছত কেৰাহী গৰম হ'বলৈ দি তাত ৰিফাইন দি দিব। ৰিফাইনখিনি ভালদৰে গৰম হ'বলৈ দিব। এতিয়া এটা এটাকৈ আপোনালোকে তাত বহাই দিব। গেছৰ জুইটো ল' কৰি দিব, ল' ফ্লেমত ৰাখিব প্ৰথমতে। এনেকৈ পিছফালেও ওলোটাই দিব, এনেকৈ দুইফালে ভাজিব। জুইটো ল' কৰি থাকিব দিব। মাজে মাজে গেছটো অকণমান বঢ়াই দিব। আপোনালোকে
ভাল কৰি থাকিব যাতে ধুনীয়াকৈ ভিতৰৰ পৰা হৈ যায়। এয়া দেখিছেনে ইমান ধুনীয়া ৰঙচুৱা হৈ গৈছে। এতিয়া হৈ গ'ল। মোৰ বনাই হৈ গ'ল, আপোনালোকে দেখিছে। এবাৰ ট্ৰাই কৰি চাব। ট্ৰাই কৰি আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। মই আপোনালোকক এটা কাটি দেখুৱাইছোঁ কেনেকুৱা হৈছে ভিতৰৰ ফালে। দেখিছে কেনেকুৱা হৈছে। আপোনালোকে বনাই খাই চাব আৰু মোক জনাবলৈ নাপাহৰিব। মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব।